হয়, লক্ষ্মী পূজাৰ সামগ্ৰীৰে ভৰি পৰিছে গোৱালপাৰা চহৰ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰত। আৰু প্ৰতি বছৰে দেখিবলৈ পোৱা যায় লক্ষ্মী পূজাত ব্যৱহৃত বিভিন্ন সামগ্ৰীৰে ভৰি পৰে গোৱালপাৰা চহৰৰ যি নতুন বজাৰ। পোনে পোনে দৃশ্য আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম। হয়, আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰৰ পৰা দেখুৱাই আছোঁ এনেধৰণৰ যি লক্ষ্মী পূজাৰ সামগ্ৰী ইতিমধ্যে ভৰি পৰা পৰিলক্ষিত হৈছে। ইয়াত দেখিবলৈ পোৱা হৈছে লক্ষ্মী মাৰ মৃন্ময় মূৰ্তিৰ লগতে ধান, পদুম ফুল বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে। আৰু ৰাতিপুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে এনেধৰণৰ গ্ৰাহকৰ লাইন নিচিকা ভিৰ হোৱা পৰিলক্ষিত হৈছে। নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যি লক্ষ্মী পূজাৰ সামগ্ৰী ইতিমধ্যে দেখুৱাই আছোঁ। পিছত পোনে পোনে কথা পাতিব বিচাৰিম, ক'ৰ পৰা আহিছে? মই আহিছোঁ বলবলাৰ পৰা। পদুম ফুল আনিছোঁ, ধান আনিছোঁ, পদুমৰ পাত আনিছোঁ, ভেট ফুল আনিছোঁ। ধানগিলা এইগিলা একচৰা 10 টকা, পদুম ফুলগিলা 1 পিচ 10 টকা, এইগিলা এটা 10 টকা বিক্ৰী হৈ আছে। সীতাবাৰী এ লক্ষী চেলেণ্ডাৰ চব বস্তু আনিছোঁ, পূজাৰ বস্তু। প্ৰতি বছৰে আহোঁ। দাম আছে 300, 200, 250 সেনেকুৱা। হৈ আছে। বলবলা পদুম ফুল, ধানৰ চৰা, তাৰপৰা বেলপাত আৰু আপোনাৰ ভেট ফুল হৈ আছে অল্প স্বল্প। পদুম ফুল একদম 10 টকা পিচ, ধানৰ 10 টকা আহি আছে, কম বেছি আহি আছে। অসম নৰ্থইষ্টৰ দৰ্শক দেখুৱাইছে এনেধৰণৰ লক্ষ্মী পূজাত ব্যৱহৃত বিভিন্ন সামগ্ৰী, ধান, পদুম ফুল, লক্ষ্মী মাৰ মৃন্ময় মূৰ্তি, লগতে ফল মূল আদি বিভিন্ন সামগ্ৰীৰে ভৰি পৰা পৰিলক্ষিত। আৰু প্ৰতি বছৰে দেখিবলৈ পোৱা যায় লক্ষ্মী পূজাৰ প্ৰাক্ষণ ধৰণৰ গোৱালপাৰা চহৰৰ নতুন বজাৰত লক্ষ্মী মাৰ পূজাত ব্যৱহৃত বিভিন্ন সামগ্ৰীৰে ভৰি পৰে। আৰু ৰাতিপুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে যে গ্ৰাহকৰ লানি নিচিকা ভিৰ হোৱা পৰিলক্ষিত হৈছে। সকলোৱে ঘৰত লক্ষ্মী পূজাৰ বাবে বিভিন্ন সামগ্ৰী ক্ৰয় কৰিবলৈ ধৰণৰ ভিৰ কৰা পৰিলক্ষিত। বাইদেউ ক'ৰ পৰা আহিছে? কিনিলোঁ মানে অলপ ফল মূল। মূৰ্তি এতিয়া কিনা নাই, অলপ পিছত। ভণ্টি এই ফল মূল অলপমান, ধান, সেই আৰু ভালে লাগে। বজাৰ হোৱা নাই এতিয়াও, বাকী আছে এতিয়াও। নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি নতুন বজাৰৰ পৰা দেখুৱাই আছোঁ। পুনৰ কৈছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰত দেখিবলৈ পাইছে লক্ষ্মী পূজাৰ সামগ্ৰীৰে ভৰি পৰা পৰিলক্ষিত হৈছে। সকলোৱে ঘৰত লক্ষ্মী পূজা কৰিবলৈ এনেধৰণৰ বিভিন্ন সামগ্ৰী ক্ৰয় কৰা দেখিবলৈ পোৱা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ18 এপত। নিউজ18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ18 এপ।